बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, ইয়া নিশাৰ দ্ৰুত সংবাদ, মই কৃপাঞ্চল। দ্ৰুতগতিত চলিছে এপিএছচি কেলেংকাৰীৰ তদন্ত প্ৰক্ৰিয়া, বক্ৰপথেৰে চাকৰি লোৱা দুই এপিএছ হস্তাক্ষৰৰ নমুনা সংগ্ৰহ কৰিছে তদন্তকাৰী বিষয়াই। করিমগঞ্জত কংগ্রেস আৰু এআইইউডিএফৰ ভয়ংকৰ সংঘাত, করিমগঞ্জত অনুষ্ঠিত হোৱা এআইইউডিএফৰ সভালৈ যোৱা আজমলক কোলা পতাকা প্ৰদৰ্শন, কংগ্ৰেছৰ একাংশ কৰ্মীয়ে কোলা পতাকা দেখুৱাই আজমলক। এটি শিশুর মৃত্যু কেন্দ্র করে গীতানগরের কেজিএমটি হাসপাতালত উত্তপ্ত পরিস্থিতি, জ্বরত ভুগি থাকা এটি শিশুক ভর্তি করা হয়েছিল হাসপাতালখনত, চিকিৎসকের গাফিলতির শিশুদের মৃত্যুর অভিযোগ। জাতীয় পরিষদের কেবাটাও পদের পদত্যাগ করলে দুলু আহমেদে, উপসভাপতি আর কার্যনির্বাহক সদস্যের পদত্যাগ করেছে দুলু আহমেদে। বিষাক্ত সর্পর দংশনত অসুস্থ হয়ে পড়া তেজপুরের এটি শিশুর অবশেষত মৃত্যু হয়েছে, মুখ্যমন্ত্রীর নির্দেশের পিছতে আরম্ভ হয়েছিল উন্নত চিকিৎসা। তেজপুরের গৃহগুড়ির কলিতা গাঁত রাসেল ভাইপার সাপে দংশন করেছিল শিশুটিক। ওদালগুড়ির ডিমাকোচের কালিখোলাত মন্ত্রী পীযুষ হাজরিকার জনজাগরণ সভা, সভাত উপস্থিত থাকে কমলপুরের বিধায়ক দিগন্ত কলিতা আর মঙ্গলদৈ লোকসভা সমষ্টির সাংসদ দিলীপ শইকীয়া। লোকসভা নির্বাচনের পূর্বে তৎপরতা বাড়িছে বিভিন্ন রাজনৈতিক দলের, বিজেপির রাজ্যের বিভিন্ন প্রান্ত অনুষ্ঠিত করেছে কার্যকর্তা সম্মেলন, চিরাঙর বিজনী গাঁত শনিবার অনুষ্ঠিত হল কার্যকর্তা সম্মেলন। রঙিয়াত 2 সহস্রাধিক লোকের বিজেপির যোগদান, রঙিয়াত শনিবার অনুষ্ঠিত হল বিজেপি দলের বিশাল যোগদান সমারোহ, যোগদান সমারোহত 2 সহস্রাধিক লোকে ভারতীয় জনতা পার্টি যোগদান করলেন। সামগ্রীর আমনি গৃহ তেলচুরি চক্র উৎখাত করেছে নগাঁও আরক্ষে, আমনির অনুরাগ ধাবার সম্মুখের উৎখাত করা হয়েছে তেলচুরির চক্রটো। হজাইত কুমারকাটা অঞ্চলত সংঘটিত হয়েছে পথ দুর্ঘটনা, যত এগারী বাইক আরোহী আহত হয়েছে, মারুতি ওয়াগনের আর বাইকের মাজত হওয়া সংঘর্ষত এজন আরোহী আহত হয়েছে। যোরাবাটর 10 মাইলত ভয়াবহ ঘটনা সংঘটিত হয়েছে, আর রন্ধন গ্যাস পরিবাহী এখন ট্যাঙ্কার রাজপথতে বাগরি পড়ার ফলত আতঙ্কর সৃষ্টি হয়েছে, মন্টফোর্ড স্কুলের সমীপত এই ঘটনা। রামদিয়া হিত সাধিনী সভার উদ্যোগত শনিবারের অনুষ্ঠিত হয়েছে 122 সংখ্যক রাস মহোৎসব, 11 দিনিয়া বর্ণাঢ্য কার্যসূচী আরম্ভ হওয়ার রাস মহোৎসবের উদ্বোধন করেছে হাজুর বিধায়িকা সুমন হরিপ্রিয়া। মহানগরীত অনুষ্ঠিত হয়েছে সেকেন্ড ইস্ট জোন নিউরোপটিকন শীর্ষক স্বাস্থ্য সম্পর্কীয় কর্মশালা, এই কর্মশালাখন উপ উদ্বোধন করেছে মন্ত্রী জয়ন্ত মল্লকরিয়া। রাজস্থানের বিধানসভা নির্বাচনের ভোটযুদ্ধ, বিয়লি 5 বজালৈকে হওয়া ভোটগ্রহণের রাজ্যখনের ভোটদানের হার হয়েছে 68.24%, কেবাটাও ভোটকেন্দ্র সন্ধ্যালৈকে অব্যাহত থাকে ভোটদান প্রক্রিয়া। পুনের ব্যাহত উত্তর কাশীর উদ্ধার অভিযান, ড্রিলিং মেশিনত পুনের বিজুতি, আজও আরম্ভ করবা হওয়া নাইট ড্রিলিংয়ের কাম, বহুবার ড্রিলিং মেশিনত বিজুতি হওয়ার পিছত শেহতীয়াকৈ মেনুয়াল ড্রিলিংয়ের উদ্ধার অভিযান চলাব। এতিয়ালৈকে বিজ্ঞানী, আন্তঃৰাষ্ট্ৰীয় বিশেষজ্ঞ, NDRF, SDRF, DROA বিভিন্ন উপায় আর অত্যাধুনিক যন্ত্রে উদ্ধারের চেষ্টা চলাই আছে যদিও সফল হব পড়া নাই। 13 দিনের সিলকিয়ারা সুড়ঙ্গত আবদ্ধ হয়ে জীবন সংগ্রাম চলোয়া 41 গৰাকী শ্রমিকক লৈ শঙ্কিত পরিয়াল আত্মীয়, আনফালে ঘটনাস্থলী পরিদর্শন করে আবদ্ধ শ্রমিকক শীঘ্রে উদ্ধার করা হব বলে আশ্বাস প্রদান মুখ্যমন্ত্রী পুষ্কর সিং ধামের। কেন্দ্র আর রাজ্য সরকারে যুটিভাবে নামিছে উদ্ধার অভিযানত, উল্লেখযোগ্য যে বৃহস্পতিবার একটা লোহার রদত লাগি ড্রিলিং মেশিনের একটা অংশ ভাঙি যাওয়ার পিছত বন্ধ হয়েছিল উদ্ধার কার্য। মৰাণৰ খেৰকেটা ঘুগল পথৰ গাঁৱত শোকাবহ ঘটনা, জলজীৱন মিছনৰ বাবে খন্দা নলাত পৰি কিশোৰীৰ মৃত্যু হৈছে, শুকুৰবাৰে চাইকেল চলাই আহি থকা অৱস্থাত নলাত পৰিছিল 13 বছৰীয়া কিশোৰীগৰাকী। গাঁওখনৰ নবীন ভূমিজ আৰু আৰতী ভূমিজৰ কন্যা তথা ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী বিদ্যাৰাণী ভূমিজে পুৱা চাইকেল চলাই দোকানলৈ গৈ থকাৰ সময়তে পথাৰ কাষত থকা নলাত বাগৰি পৰি আঘাতপ্ৰাপ্ত হৈছে। যুদ্ধ বিমানের কো পাইলটর রূপত প্রধানমন্ত্রী নরেন্দ্র মোদী, দেশীয় যুজারু বিমান তেজসত সফর করলে প্রধানমন্ত্রীগিয়ে, তেজসত প্রায় 45 মিনিট উড়ি স্বদেশী ক্ষমতার ভরসা আর বৃদ্ধি করলে প্রধানমন্ত্রী। ভারতীয় বায়ুসেনা, হিন্দুস্থান এরোমেটিক্স লিমিটেড আর DRDOর সমগ্র দেশবাসীক অভিনন্দন জানালে প্রধানমন্ত্রী, উল্লেখ করেন বেঙ্গালুরুর বায়ুসেনার ঘাটিত নতুন রূপত দেখা গেল প্রধানমন্ত্রীগুলো। মহানগরীর রাজপথত ভয়ঙ্কর ঘটনা, এগারী বয়োজ্যেষ্ঠ মহিলাক নির্মমভাবে প্রহার, কাহিলিপাড়াত এই ঘটনা, বয়োজ্যেষ্ঠ মহিলাগী শারীরিকভাবে অত্যাচার করা হল, অসহায় বৃদ্ধাগীক রাজপথত নির্যাতন চলাই থাকার সময় দর্শক হয়ে রল একাংশ, বৃদ্ধাক প্রহার করার যুবকক গ্রেপ্তার। অরূপ শর্মার দোকানের চকলেটর টেমা এটা লো যাওয়ার আক্রমণ, অসহায় মহিলাগীক নির্মম অত্যাচার চলালে অরূপ শর্মায়। মিয়ানমারত অব্যাহত উত্তেজনাময় পরিস্থিতি, মিয়ানমারত থাকা চীনা নাগরিকক তাৎক্ষণিকভাবে মিয়ানমার এরার আহ্বান, শুকুরবারে চীনের দূতাবাসে উত্তর মিয়ানমারের কোকাঙর লাউকাই অঞ্চলত আবদ্ধ হয়ে থাকা চীনা নাগরিকসকলক মিয়ানমার এরার আহ্বান জানাইছে।
সংঘর্ষ অব্যাহত থাকা মিয়ানমারত সেনা নাগরিকসকল বিপদত পড়ার পূর্বে জাননী জারি করেছে দূতাবাসে। মিয়ানমারের শাসকীয় জুন্তা বাহিনী আর বিদ্রোহ সংগঠনের মাজত চলি থাকা সংঘর্ষের পাছতে এটা অশান্তি জর্জর হয়েছে দেশ। মিয়ানমারত সীমান্ত চীনের লাইভ ফায়ারিং অনুশীলন, সেনা সেনা পিএলএ আজি চলাব অনুশীলন। বৃহস্পতিবারে মিয়ানমারের মুসর সেনা সীমান্ত চীনা সা সামগ্রী অনা ট্রাকর বৃহৎ টার্মিনেলত বিদ্রোহী গোটে আক্রমণ করেছিল। মৰাণত নৃশংস হত্যা, মাতৃক গচকে গচকে হত্যা পুত্ৰ, খোৱাংক্ৰান্তৰ আইডিঅ পন্থীকৈ পথত এই হত্যাকাণ্ড, মাতৃ অনু বৰুৱাক হত্যা কৰিছে পুত্ৰ উত্তম বৰুৱা। মেৰাপানীৰ বনুৱাটঙীয়াত অঘটন, জল জীৱন মিছনৰ পানী টেংকী ভাঙি আহত হৈছে তিনি শ্ৰমিক। জল জীৱন আঁচনিৰ পানী টেংকী নিৰ্মাণ কৰি থাকোঁতে এই অঘটন, আহত তিনি শ্ৰমিকক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি। জল জীৱন মিছনৰ কামত স্কুলীয়া ছাত্ৰকো নিয়োজিত কৰা হৈছিল, কাম কৰি থাকোঁতে আহত হৈছে সপ্তম শ্ৰেণীৰ ছাত্ৰগৰাকী। নিম্নমানৰ সামগ্ৰীৰে প্ৰায় 30,000 লিটাৰ পানী সংৰক্ষণৰ ক্ষমতাৰে বনোৱা টঙীয়া পানী যোগান আঁচনিৰ টেংকী নিৰ্মাণ কৰি থকা অৱস্থাত টেংকী ভাঙি 40 মিটাৰ উচ্চতাৰ পৰা তলত পৰি দুজন শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে। অভিযোগ অনুসৰি যোৰহাট বৰহোলাৰ ফিৰোজ খান নামৰ ঠিকাদাৰগৰাকীয়ে অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি পানী টেংকীৰ ষ্টেণ্ড নিৰ্মাণ কৰাৰ বাবে এই দুৰ্ঘটনাটো হৈছে। নগাঁও মৰিগাঁও পথত ভয়ংকৰ দুৰ্ঘটনা, জালুকগুটিত ভয়ংকৰ পথ দুৰ্ঘটনা, দুখন যাত্ৰীবাহী ট্ৰেভেলাৰৰ মাজত সংঘৰ্ষ, গুৰুতৰভাৱে আহত 20 জন যাত্ৰী। ৰাস মহোৎসৱক লৈ ব্যস্ত উজনিৰ পোচাক ভাণ্ডাৰ, কিয়কত ৰাসৰ পূৰ্বে ব্যাপক প্ৰস্তুতি, ন ন কৌশলেৰে তৈয়াৰ কৰা হৈছে ৰাসোৎসৱৰ পোচাক, কিয়কৰ চুৰি চুৰি কৃষ্ণ পোচাক ভাণ্ডাৰতো ব্যস্ত আছে কলাকৌশল। দুৰ্বৃত্তৰ চুৰিকাঘাতৰ পাছত উত্তপ্ত আয়াৰলেণ্ড, ৰাজধানী ডাবলিনত অতি দক্ষিণপন্থীৰ বিক্ষোভ, বিদেশী লোকক টাৰ্গেট অতি দক্ষিণপন্থী আইৰিছৰ। তিনিখন বাছ এখন ট্ৰামো লণ্ডভণ্ড কৰিছে বিক্ষোভকাৰীয়ে, বাটে ঘাটে অগ্নিসংযোগ কৰি বিক্ষোভকাৰীৰ প্ৰতিবাদ, শুকুৰবাৰে সংঘটিত হৈছিল চুৰিকাঘাতৰ ঘটনা। বোকাজানত ড্ৰাগছ বিৰোধী অভিযান, লক্ষ্য বাছৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ, বোকাজানৰ খটখটিত উদ্ধাৰ হৈছে ড্ৰাগছখিনি, খটখটি আৰক্ষীৰ জালত এটা সৰবৰাহকাৰী। প্ৰায় 15 বছৰ পূৰ্বে বিলুপ্ত হোৱা ৰাজতন্ত্ৰ পুনৰুদ্ধাৰৰ দাবীত নেপালৰ ৰাজধানী কাঠমাণ্ডুত বৃহস্পতিবাৰে আৰক্ষীৰ সৈতে সংঘৰ্ষত লিপ্ত হয় প্ৰতিবাদকাৰী, দুই ফৈদৰ সংঘৰ্ষত আহত 5 জন, আৰক্ষীসহ 30 জন প্ৰতিবাদকাৰী। ম্যানমারের UNLF কেম্পত PDFর ভয়ঙ্কর আক্রমণের ঘটনা, ম্যানমারের জনগণ সমর্থিত সামরিক গোটর আক্রমণত উৎখাত UNLFর এটা শিবির। কামপুরের জোর তাণ্ডব, কামপুরের তেতেলিপাড়ার এখন কাপড়ের দোকানের লুটি লৈ গল প্রায় 2 লাখ টাকার কাপড়। পশ্চিমবঙ্গের বর্ধমানের কুলটির রেল স্টেশনত ভয়ঙ্কর অগ্নিকাণ্ড, ঘটনাস্থলীত অগ্নিনির্বাপক বাহিনীর তৎপরতা জুই নির্বাপন, সৌভাগ্যক্রমে অগ্নিকাণ্ডত হতাহত কোনো লোক হওয়া নাই। নগাঁও রহাত রাসর ব্যাপক প্রস্তুতি, হাড়িয়ামুখ মুদৈগাঁও আর মাজগাঁওর নামঘর রাসর প্রস্তুতি তুঙ্গত, শ্রী শ্রী দিহিং সত্রর প্রাঙ্গণত চলছে রাসর শেষ আখরা। পত্নীর বিরুদ্ধে প্রবঞ্চনার অভিযোগ, এগারী প্রাক্তন আরক্ষী বিক্রয়ের চাকরি কালত দরমহার টকার ক্রয় করা ভূমি পত্নীয় কৌশলে নিজের নামত নামজারি করার অভিযোগ। হাজোর রঙিয়া সংযোগী পথর বরম্বইত পথ দুর্ঘটনা, পথ দুর্ঘটনাত আহত হয়েছে এগারী বাইক আরোহী, নিয়ন্ত্রণ হেরুয়ায় পথর কাহত বাইক সহ ছিটিকি পড়ে লোকগণী। মৰাণত PMAY-ৰ গৃহ নিৰ্মাণত ব্যাপক অনিয়ম, গৃহসমূহ সম্পূৰ্ণ নকৰাকৈ আধাতে কাম সামৰিছে ঠিকাদাৰে, পথালিবাম গ্ৰাম পঞ্চায়তৰ অন্তৰ্গত ঝালবামত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণত এই ব্যাপক অনিয়ম। ঠিকাদাৰ নবীন ৰবি দাস আৰু ৱাৰ্ড সদস্যৰ বিৰুদ্ধে ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ, অঞ্চলটোত নিৰ্মাণ কৰা প্ৰায়বোৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ অসম্পূৰ্ণ হোৱা বুলিও অভিযোগ তুলিছে বাইদেউ। পুনৰ আন্দোলনৰ ঘোষণা, শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিৰ, কিছুদিন পূৰ্বে আন্দোলন কৰা লোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব, নলবাৰীত হুংকাৰ দিছিল মন্ত্ৰী জয়ন্ত বল্লবৰুৱাই। 16 নৱেম্বৰত মন্ত্ৰী জয়ন্ত বল্লবৰুৱাই নলবাৰীত হুংকাৰ দিছিল চিকিৎসালয় সুৰক্ষা সমিতিৰ বিৰুদ্ধে, আন্দোলনকাৰীক বহিৰাগত আখ্যা দিছিল জয়ন্ত বল্লবৰুৱাই। মন্ত্ৰীৰ ঘোষণাৰ পিছতে দুৰ্বৃত্তই লণ্ডভণ্ড কৰিছিল আন্দোলনৰ নেতৃত্ব লোৱা এটা সংগঠনৰ কাৰ্যালয়। কলিয়াবৰৰ ভূমনি পথাৰত খুৰপোকৰ তাণ্ডৱ, হাতবৰৰ সমীপৰ গাড়ীগুৰি গাঁৱৰ পথাৰত কেইবাবিঘা মাটিৰ ধান খাই নষ্ট কৰিছে খুৰপোকে, উপায়ন্তৰ হৈ কেঁচাই পকাই ধান কাটি ঘৰলৈ নিব লগা হৈছে কৃষক। আগুনৰ পথাৰত খুৰপোকে তাণ্ডৱ চলোৱাত এতিয়া মূৰে কপালে হাত দিছে চহা কৃষকে, ধান খেতিৰ জৰিয়তে পৰিয়াল পোহপাল দিয়া কৃষকসকলে উপায়ন্তৰ হৈ কৃষি বিভাগৰ সৈতে যোগাযোগ কৰাত কৃষি বিভাগৰ বিষয়াই আহি শীঘ্ৰে ধান কটাৰ পৰামৰ্শ দিছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। সফৰ কা সৰতাজ হু মে, শহৰ সে গাঁও তক সড়কো কা মহতাজ হু, আ ৰহা হু মে আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, ৱি আণ্ডাৰষ্টেণ্ড য়ৰ নীড। রঙিয়ার দীপ্তেশ্বরীত রাসর ব্যাপক প্রস্তুতি, রাসর বাবে মৃন্ময় মূর্তিসমূহত শেষ পরশ দিয়াত ব্যস্ত হয়েছে শিল্পী, রাস মন্দিরের চৌহদতো সজাবলে আরম্ভ করা হয়েছে, বিভিন্ন দৃশ্যপটে যুবতীসকলে কৃষ্ণ নৃত্যর আখড়া চলাইছে মন্দির প্রাঙ্গণত।
প্রায় 38 লাখ টাকা ব্যয় সাপেক্ষে 10 দিনিয়া বর্ণাঢ্য কার্যসূচীর আয়োজন করা হয়েছে দীপ্তেশ্বরী আঞ্চলিক রাস মহোৎসবর লগতে ভক্তগণের সুবিধার্থে মণ্ডপর প্রবেশ দ্বারের লগতে প্রস্থান দ্বারেরও সুন্দর ব্যবস্থা করা হয়েছে অসমৰ ভিতৰতে দীপ্তেশ্বৰীৰ ৰাস মহোৎসৱৰ পূজাৰ মণ্ডপ আকৰ্ষণীয় হ'ব বুলি উদ্যোক্তাই আশা কৰিছে 48 বছৰৰ ৰাস মহোৎসৱৰ মণ্ডপে আকৰ্ষিত কৰিব ভক্তসকলক ৰঙাপৰাত ধাননি পথাৰত পূৰ্বকৰ তান্ত শ বিঘা ধান খেতি নষ্ট কৰিছে পূৰ্বকে উপায়ন্তৰ হৈ আগতীয়াকৈ ধান কাটিব লগা হৈছে চহাকৃষকে মাচুল বৃদ্ধি সন্দৰ্ভত বিজেপি চৰকাৰ আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ কটাক্ষ কৰিছে এজেপিৰ কেন্দ্ৰীয় উপসভাপতি দুলু আহমেদে মহানগরীর কামরূপ একাডেমির ছাত্র সন্ধানহীন হয়েছে দশম শ্রেণীত পড়ি থাকা ছাত্র সন্ধানহীন হয়েছে শুক্রবার সন্ধান নাই ছাত্র রূপজ্যোতি খরবার টিউশনের পর পুনের ঘরের পর ওলাই গেছিল রূপজ্যোতি তার পিছরে এতালে কোনো সুসূত্র নাই ছাত্রজনের ছাত্রগীর সন্ধান বিচারি পরিয়ালর লোক ওসর চাপিছে আরক্ষী ইসরায়েল হামাসের মাজত আরম্ভ বন্দী বিনিময় হামাসে 24 বন্দীক মুক্তি করে দিয়ার বিপরীতে ইসরায়েলে মুক্তি করে দিয়েছে 39 কারাবন্দীক হামাসে মুক্তি করে দিয়া 24 ভিতর 13 হচ্ছে ইসরায়েলের নাগরিক আর আন সকল বিদেশী নাগরিক কাতারের বিদেশ মন্ত্রী মাজেদ আল আনসারিয়া জানা মতে বিদেশী নাগরিকের ভিতর 10 থাইল্যান্ডের 1 ফিলিপাইন্সের রাজস্থান বিধানসভা নির্বাচনের ভোট গ্রহণ সম্পূর্ণ হয়েছে পুয়া 7 বজার আরম্ভ হওয়া ভোট গ্রহণ 5 বজার পাছতো চলিছে 200 বিধানসভা আসনের হয়েছে এই ভোট গ্রহণ 200 বিধানসভা নির্বাচনের ভোট গ্রহণ হয়েছে বর্তমান কংগ্রেসের দখলত আছে রাজস্থান মুখ্যমন্ত্রী অশোক গেহলটর নেতৃত্বত কংগ্রেসে এইবারও নামিছে নির্বাচনী যুগ 28 নভেম্বর বর্ষাপাড়াত ভারত অস্ট্রেলিয়ার মাজত টি টুয়েন্টি ম্যাচ 27 নভেম্বর সন্ধ্যা 5 বজাত গুয়াহাটীত উপস্থিত হব দুইটা দল ভারতীয় দলটির ব্যাটিং গ্রুপ বাহর কটার বিভ্রান্তত থাকিব অস্ট্রেলিয়ার দল এতিয়াও বাকি আছে 10,000 টিকট শুক্রবারে এক যুটীয়া সংবাদমেলত আয়োজন করে এই কথা সদরি করেছে এসিএ সভাপতি তরঙ্গ গগৈ আর বিসিসিআইর যুটীয়া সম্পাদক দেবজিৎ শইকীয়া যোরহাটত চাঞ্চল্যকর ঘটনা গোল্ড লোনের বিনিময়ে জমা থাকা সোণত খেলিমেলি 2,85,000 টাকার গোল্ড লোন লৈ দ্বিতীয় প্রতিষ্ঠানত জমা থাকা সোণর অলঙ্কারের পিছত সম্পূর্ণ নকল বলে পোহরলৈ অহা ঘটনায় তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে প্রিয়াক্ষী হাজরিকা নামৰ যুবতীগৰাকীয়ে গড় আলিৰ জন স্মল ফাইনেন্স বেংকৰ পৰা কেইবাডালো সোণৰ চেইনৰ বিনিময়ত 2,85,000 টকাৰ গোল্ড লোন লৈছিল গহনাৰ গৰাকীৰ উপস্থিতিত এছ বি এফ চি বেংক কৰ্তৃপক্ষই গহনাসমূহ পৰীক্ষা কৰাত নকল বুলি পোহৰলৈ আহে লগতে সেই গহনাসমূহত থকা বি আই এছ হলমাৰ্কো নকল বুলি পোহৰলৈ আহে গোৱালপাৰাত চলন্ত বাছত অগ্নিকাণ্ড ভালুকডুবিত চলন্ত বাছত অগ্নিকাণ্ড কথমপি ৰক্ষা বাছৰ যাত্ৰীৰ গুৱাহাটীৰ পৰা গোৱালপাৰা অভিমুখী আছিল বাছখন শ্বৰ্ট চাৰ্কিটৰ বাবেই হঠাৎ জুইৰ সূত্ৰপাত ঘটে অগ্নি নিৰ্বাপক বাহিনীৰ সহায়ত জুই নিৰ্বাপন তেলেংগানাত বান্ধৱী পালে প্ৰিয়ংকা গান্ধীয়ে ৰাজস্থানৰ পাছত তেলেংগানাৰ প্ৰিয়ংকাৰ প্ৰচাৰ পালাকুৰ্তিৰ জনসভাৰ পাছত ৰামাদেৱীৰ হৈ যায় প্ৰিয়ংকা এপিএসসি কেলেংকারি জড়িত একাধিক রাজপত্রিত বিষয়াত গ্রেপ্তার করার লগে পুনের চর্চাত অংশমিতা এপিএসসি হওয়া দুর্নীতির বিরুদ্ধে 2016 অংশমিতা গগৈয়ে ডিব্রুগড়ের থানাত এজাহার দাখিলের পিছর যে পোহরলে আসছিল কেলেঙ্কারির এই দস্তাবেজ বর্তমান চলি থাকা তদন্ত প্রক্রিয়াত অসন্তুষ্টি প্রকাশ করেছে অংশমিতায় ন্যায়াধীশ বিপ্লব শর্মা আয়োগের প্রতিবেদনত যে নির্দেশনা আছে আখরে আখরে পালন করে দুর্নীতিগ্রস্ত সকলের বিরুদ্ধে কঠোর পদক্ষেপ লবলৈ আহ্বান জানাইছে সরকারক দেরগাঁওর সাংবাদিক ভাস্কর জ্যোতি বৰদলৈৰ মৃত্যু শনিবার পুৱতি নিশা মৃত্যু হয় জ্যেষ্ঠ সাংবাদিকগৰাকীৰ এটা ছেটেলাইট চেনেলৰ সাংবাদিক আছিল বৰদলৈ কেইবাখনো বাতৰি কাকতত সেৱা আগবঢ়াইছিল তেখেতে দেরগাঁওত ভালুকৰ আতংক জেলে হোৱা গাঁৱত ভালুকৰ আতংক ব্ৰইলাৰ ফাৰ্মত ভালুকে ভক্ষণ কৰিছে ব্ৰইলাৰ ভালুকৰ উপস্থিতিত অঞ্চলজুৰি আতংক বঙাইগাঁৱত নিশা চলন্ত ডাম্পাৰত জুই হাপাচৰাত চলন্ত ডাম্পাৰত জুই লাগিছে যান্ত্ৰিক বিজুতিৰ ফলত জ্বলি উঠিছে ডাম্পাৰখন অগ্নিকাণ্ডত ভস্মীভূত হৈছে ডাম্পাৰখন প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে চালকৰ অসমৰ বহুকেইটা বিমানবন্দৰত বন্ধ হ'ল ফ্লাইবিগৰ সেৱা ফ্লাইবিগে বন্ধ কৰিছে বিমান কিন্তু কিয় ফ্লাইবিগে বন্ধ কৰিছে বিমান আকৌ কেতিয়াৰ পৰা আৰম্ভ হ'ব ফ্লাইবিগৰ বিমান এই সন্দৰ্ভত মন্তব্য কৰিছে গোপীনাথ বৰদলৈ বিমান কোঠৰ বিষয়া উৎপল বাদল বৰুৱাই আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে শোণিতপুৰ জিলাৰ আয়ুক্ত কাৰ্যালয় চৌহদৰ মহাপেচ কাৰ্যালয় সাল সলনি ঘটোৱা হৈছে কোঠা তথা কোঠাৰ সামগ্ৰীৰ 1972 চনৰ চীনা আক্ৰমণৰ সাক্ষী এই কাৰ্যালয়টো দ্বিতীয়বাৰলৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হ'ব আৰু কোকৰাঝাৰত আসন 2,00,000 ভোটত বিজেপি মিত্ৰজ্যোতি জয় হ'ব তেজপুৰত এই মন্তব্য কৰিছে মন্ত্ৰী অশোক সিংহৰে ধৰ্মীয় পৰম্পৰা আৰু সংস্কৃতিৰ বৰ্ণিল সমাহাৰেৰে কাইলৈৰ পৰা ডিমৰিয়াৰ মালৈবাৰীত অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ 9-দিনীয়া কাৰ্যসূচীৰে মালৈবাৰীত অনুষ্ঠিত হ'ব 46 সংখ্যক ৰাস মহোৎসৱ বিশাল ৰভা তোৰণেৰে ভগৱান শ্ৰীকৃষ্ণৰ লীলা সম্বলিত মূৰ্তিসমূহক সজাই তোলা হ'ব ডিমৰিয়াৰ মালৈবাৰীৰ ৰাসস্থলীত বাৰে ৰহণীয়া আৰু সজ্জাৰে উদ্ভাসিত হৈ উঠিব চৌদি কাইলৈ সন্ধিয়াৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব মন্ত্ৰী পীযুষ হাজৰিকা তীব্ৰতৰ এপিএছচি কেলেংকাৰীৰ তদন্ত দুই অভিযুক্তৰ হস্তাক্ষৰৰ নমুনা সংগ্ৰহ এছ আই টিয়ে ললে এপিএছ ঐশ্বৰ্য জীৱন বৰুৱাৰ হস্তাক্ষৰৰ নমুনা শ্বাহজাহান চৰকাৰৰো হস্তাক্ষৰৰ নমুনা সংগ্ৰহ যোৰাবাটৰ 10 মাইলত ভয়ংকৰ দুৰ্ঘটনাত ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিল ৰন্ধন গেছ ভৰ্তি টেংকাৰ মণ্টফৰ্ট
বিদ্যালয়ৰ সমীপত বাগৰিছে গেছ ভৰ্তি এই টেংকাৰখন অগপ এইবাৰ লোকসভালৈ যোৱাটো খাটাং নগাঁৱত মন্তব্য কৰিছে অগপৰ মন্ত্ৰী কেশৱ মহন্তই কেশৱ মহন্তই কৈছে মুখ্যমন্ত্ৰী কৈছে 11.5খন আসন পাম গতিকে আমি নিৰ্বাচনত ভাল ফল দেখুৱাম ডিপুত বিদ্যুতৰ খুঁটাক গাত বাগৰি পৰাত মৃত্যু হোৱা বৃদ্ধ পৰিয়ালৰ এজাহাৰ দাখিল ডিপু পৌৰসভাৰ গাফিলতিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ ডিপু পৌৰসভাৰ বিৰুদ্ধে গোচৰ ৰুজু হোজাইৰ জোৰাপুখুৰী জিলা অসামৰিক চিকিৎসালয়ৰ চাকৰিৰ কেলেংকাৰীৰ ভয়ংকৰ অভিযোগ শেহতীয়াকৈ ভাইৰেল হোৱা এটা অডিঅ'ই হোজাইত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য ফোন টেপিঙত টকাৰ বিনিময়ত চাকৰি লোৱাৰ কথা স্পষ্ট হৈছে বিজেপিৰ নেতাগৰাকীয়ে জিলা চিকিৎসালয়ৰ এগৰাকী মেমৰ কথা কৈ প্ৰাৰ্থীৰ পৰা ধন বিচৰা শুনা গৈছে এগৰাকী মেমৰ নেতৃত্বতে চাকৰি বা আন সকলো কাম হয় জিলা চিকিৎসালয়খনত চিৰাঙৰ ভাৰত ভূটান সীমান্তত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তীৰ আক্ৰমণত নিহত পচন মাৰ্জাৰী নামৰ লোকজন নিশা খেতিপথাৰত পহৰা দি থকাৰ সময়তে বন্যহস্তীয়ে কৰে আক্ৰমণ বন্যহস্তীৰ আক্ৰমণত পচন মাৰ্জাৰীৰ মৃত্যু হোৱাৰ লগতে হাতীৰ আক্ৰমণত আহত হৈছে টুইট নাৰ্জাৰী নামৰ আন এজন আহত লোকজনক ইতিমধ্যে কাজলগাঁও জে এছ বি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে চৰাইদেউৰ সোণাৰীত ফৰাম ফ'ৰ আছামৰ উদ্যোগত মৌন সমদল ফৰাম ফ'ৰ আছামৰ চৰাইদেউ জিলা সমিতিৰ উদ্যোগত আন্তৰ্জাতিক নাৰী আৰু কিশোৰী নিৰ্যাতন বন্ধৰ দাবীত মৌন সমদল হোজাইৰ নীলবাগান সমবায় সমিতিৰ কাৰ্যালয়ৰ পৰা চুৰি হ'ল বহু লোকৰ ৰেচন কাৰ্ড ঘটনা সন্দৰ্ভত সমবায় কৰ্তৃপক্ষই সমিতিখনৰ পৰিচালনা সমিতিৰ কেইজনমান সদস্যৰ ওপৰত সন্দেহ প্ৰকাশ কৰি মৰাঝাৰ আৰক্ষীখনত গোচৰ ধৰিছে মৰাঝাৰ আৰক্ষীয়ে সমগ্ৰ বিষয়টো তদন্ত কৰি আছে যদিও বৰ্তমানলৈকে উদ্ধাৰ কৰিব পৰা নাই চুৰি হোৱাৰ ৰেচন কাৰ্ডখিনি অভিযোগ অনুসৰি সমবায়খনৰ পৰিচালনাৰ দায়িত্বত থকা তাজুদ্দিন আৰু একাংশ সদস্য এই ঘটনাৰে জড়িত মাজুলীৰ মিউজিক ফেষ্টিভেলত অংশ ল'বৰ বাবে মাজুলীত উপস্থিত বলিউডৰ জনপ্ৰিয় শিল্পী কৈলাশ খেৰ মাজুলীত উপস্থিত হৈ অপূৰ্ব প্ৰাকৃতিক সৌন্দৰ্যত মোহিত হৈ পৰিছে শিল্পীগৰাকী সংগীতানুষ্ঠানৰ মাজতে মাজুলীৰ কলা সংস্কৃতি শিল্প সমগ্ৰ বিশ্বত প্ৰচাৰ আৰু প্ৰসাৰৰ কথা প্ৰয়োজন আছে বুলি তেখেতে মন্তব্য কৰিছে লগতে নিজৰ গানতো মাজুলীৰ নামটো অন্তৰ্ভুক্ত কৰাৰ কথা ক'লে কৈলাশ খেৰে ৰঙিয়াত বিজেপি দলত বৃহৎ যোগদান পৰ্বৰ পূৰ্বে কেবিনেট মন্ত্ৰী সাংসদ আৰু বিধায়কৰ উপস্থিতিত ৰঙিয়াৰ মাজেৰে বিজেপি তথা সমৰ্থকৰ বৃহৎ সমদল সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰা এই পদযাত্ৰাৰ নেতৃত্বত কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা ৰাজ্যিক বিজেপিৰ সভাপতি লখিমপুৰৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ৰূপালী জয়ন্তী সমাৰোহ আজিৰে পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বিহপুৰাস্থিত লখিমপুৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ৰূপালী জয়ন্তী সমাৰোহ ৰূপালী জয়ন্তী সমাৰোহক লৈ ইতিমধ্যে বিদ্যালয়খনৰ উখল মাখল পৰিৱেশ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহি বিদ্যালয়খনত সমবেত হৈছে প্ৰাক্তন শিক্ষক আৰু শিক্ষাৰ্থী সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বগী নদী মণ্ডলটো লখিমপুৰ সমষ্টিত অন্তৰ্ভুক্ত হোৱাত ব্যাপক উচাহ পৰিলক্ষিত হৈছে বিজেপি নেতাকৰ্মীসকলৰ মাজত মহানগৰীৰ গণেশগুৰি গণেশ মন্দিৰৰ সমীপত হনুমান মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে এই অনুষ্ঠানত ৰাষ্ট্ৰীয় চহৰীয়া জীৱিকা অভিযানৰ অধীনত কোকৰাঝাৰত জীৱিকা মেলা কোকৰাঝাৰত চৰকাৰী উচ্চতৰ আৰু বহুমুখী বিদ্যালয় খেলপথাৰত দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে এই মেলা চোৰৰ উপদ্ৰৱত নিৰাপত্তাহীনতাত ভুগিছে মহানগৰবাসী এইবাৰ মহানগৰীত ওলাইছে কুকুৰ চোৰ স্কুটি তথা দুৰ্বৃত্ত চুৰি কৰি লৈ গ'ল পোহনীয়া কুকুৰ আৰু ভৈৰৱকুণ্ড বি আৰ ফুকন পথত সংঘটিত হৈছে এই চুৰিৰ ঘটনা আনফালে পোহনীয়া কুকুৰ চুৰি কৰা সন্দৰ্ভত গৰাকী আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ সামৰিছো এই মুহূৰ্তৰ দ্ৰুত সংবাদ বিদায় লৈছো মই কৃপাঞ্জলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া কোভিড পেণ্ডেমিক